এজনী অদিতিক মই ভাল পাইছিলো। মোৰ জীৱনৰ সকলো সুখ দুখ একেলগে ভগাই ল'ম বুলি ভাবিছিলো। সেইজনী তুমি নহয়। নমস্কাৰ, মই দীপজ্যোতি, আহি আছোঁ আপোনালোকৰ মাজলৈ সম্পূৰ্ণ নতুন আৰু কেতিয়াও নেদেখা এটা চৰিত্ৰত। এখন ৰোমাঞ্চকৰ, মনোগ্ৰাহী, আৱেগিক, জীৱনৰ সকলো ৰসেৰে পৰিপূৰ্ণ, অৰ্ধাংগিনী, আওসী, জোনাক, আবেলি, ৰামধেনুৰ দৰে জনপ্ৰিয় ধাৰাবাহিকৰ পৰিচালক ৰূপকমল হাজৰিকাৰ নিখুঁত পৰিচালনাৰে পৰিচালিত এখন বাস্তৱধৰ্মী ধাৰাবাহিক আহিনৰ আবেলিলৈ। আহিনৰ আবেলি আপোনালোকৰ পদূলিলৈ আহি আছে। 1 মাৰ্চৰ পৰা সম্প্ৰচাৰ হ'ব লগা আপোনালোকৰ অতি মৰমৰ চেনেল ৰঙত সন্ধিয়া 8:30 বজাত। আপোনালোক সকলোকে আমাৰ আহিনৰ আবেলিলৈ নিমন্ত্ৰণ জনালোঁ। আশা কৰিলোঁ 1 মাৰ্চৰ পৰা সন্ধিয়া 8:30 বজাত ৰং চেনেলত আপোনালোকৰ মৰম আৰু আশীৰ্বাদ ভৰা দৃষ্টিৰে আমাক কৃতাৰ্থ কৰিব আৰু লগতে দুগুণ সফলতাৰে আগুৱাই যাবলৈ আমাক উৎসাহিত কৰিব। সকলোৰে মংগল আৰু সুস্বাস্থ্য কামনা কৰি পুনৰ 1 মাৰ্চত সন্ধিয়া 8:30 বজাত ৰং চেনেলত আহিনৰ আবেলিত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ।